হ্যালো বন্ধু, অকল মোৰ নাম গোলাম সেন, আপোনালোকে চাই আছে জি এছ টেকনিকেল হেল্প ইউ চেনেল। তো বন্ধু, অকল থাম্বনেইলত চাই পেলাই হয়তো আপুনি নিশ্চয় গম পাইছে যে আজিৰ ভিডিঅ'টো কোনটো টপিকৰ ওপৰত। তো বন্ধু অকল, তথাপিতো মই আজি কৈ দি আছোঁ আপুনি এই ভিডিঅ'টোত কেনেদৰে চাই চাই আপুনি টকা ইনকাম কৰিব পাৰিব আৰু লগতে আপুনি এইটো একাউণ্ট কেনেদৰে ক্ৰিয়েট কৰিব। তো বন্ধু অকল, আপুনি জা লাইফ ষ্টাইল নামটো হয়তো প্ৰথমে শুনিছে বা যিসকলে শুনিছে তেওঁসকলে হয়তো জা লাইফ ষ্টাইলৰ কথা গম পায়, কিন্তু যিসকলে জানা নাই বা জানি ল'ব বিচাৰিছে তেনেহ'লে এই ভিডিঅ'টো শেষ হোৱালৈকে চাই থাকিব। তো বন্ধুসকল, আজি মই দেখুৱাম আপুনি জা লাইফ ষ্টাইল যিটো একাউণ্ট প্ৰজেক্ট 3 মিলিয়ন প্লাছ, এইটোত আপুনি একাউণ্ট কেনেদৰে ক্ৰিয়েট কৰিব। বন্ধুসকল, এইটো আপোনাৰ একাউণ্ট ক্ৰিয়েট কৰিলেহে আপুনি টকাবোৰ ইনকাম কৰিব পাৰিব আৰু আপুনি টকা কেইধৰণে ইনকাম কৰিব সেইটো মই দেখুৱাই দিম। তো বন্ধুসকল, প্ৰথমে আপুনি শ্বেয়াৰ কৰি টকা ইনকাম কৰিব পাৰিব আৰু দ্বিতীয়তে আপুনি এড ভিউ কৰি আপুনি টকা ইনকাম কৰিব পাৰিব আৰু আপুনি যদি কাৰোবাক জইন কৰায় তেনেহ'লে তেতিয়া তাৰ পৰা আপুনি টকা ইনকাম কৰিব পাৰিব। বন্ধুসকল, আপুনি প্ৰথমে এই একাউণ্টটো ক্ৰিয়েট কৰি ল'ব লাগিব। ক্ৰিয়েট কৰাৰ পিছত আপুনি জইন হৈ পেলাই আপুনি আপোনাৰ যিটো একাউণ্ট সেই একাউণ্টটো কমচে কম আপুনি ভেৰিফিকেশ্যন কৰিব লাগিব। যেতিয়া আপুনি ভেৰিফিকেশ্যন কৰিব, ভেৰিফিকেশ্যন কৰাৰ পৰা আপুনি 60টাকৈ এড চাবলৈ পাব। সেই 60টাকৈ এড যেতিয়া আপুনি চাব, চোৱাৰ পিছত আপুনি দিনত কমচে কম 200ৰ পৰা আপুনি 250 টকালৈকে আপুনি আৰ্ণিং কৰিব পাৰিব আৰু আপুনি যদি ডেইলি যদি এটাকে জইন কৰায় বা এইটো একাউণ্টত যদি আপুনি জইন কৰায় তেনেহ'লে আপুনি সেই জইনৰ পৰা আপুনি কিছুমান ফিজ পাব, কমিশ্যন পাই থাকিব আৰু আপুনি শ্বেয়াৰ কৰিলে আপুনি টকা এইবোৰ ইনকাম কৰিব পাৰিব। তো বন্ধুসকল, প্ৰথমে মই দেখুৱাই দিছোঁ আপুনি এই জা লাইফ ষ্টাইল একাউণ্ট আপুনি কেনেকৈ জইন হ'ব। তো তাৰ কাৰণে বন্ধুসকল, গুগলত আপুনি চাৰ্চ কৰি দিব জা লাইফ ষ্টাইল .com। তো মই ইয়াতে চাৰ্চ কৰি আছোঁ। তো মই জা লাইফ ষ্টাইল বুলি চাৰ্চ কৰি দিছোঁ ইয়াতে। তো যেতিয়া আপুনি জা লাইফ ষ্টাইল বুলি চাৰ্চ কৰিব, চাৰ্চ কৰাৰ পিছত বন্ধুসকল এনেকুৱা ইণ্টাৰফেচ আহিব। তো যেতিয়া আপোনাৰ প্ৰথমে যিটো আহিছে জা লাইফ ষ্টাইল, তো ইয়াতে আপুনি ক্লিক কৰি দিব। তো মই ইয়াতে ক্লিক কৰি দিছোঁ। তো যেতিয়া আপুনি জা লাইফ ষ্টাইল ক্লিক কৰিব, ক্লিক কৰাৰ পিছত বন্ধুসকল এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব। তো ইয়াতে আপুনি নিশ্চয় চাব পাৰিছে। তো এনেকুৱা ধৰণৰ আহিব আপোনাৰ। তো আপুনি ইয়াতে চাইন আপত ক্লিক কৰিব পাৰে। চাইন আপ কৰিলে তাৰপিছত মই ইয়াতে দেখুৱাই দিম আপুনি জইন কেনেকৈ হ'ব। তো তাৰ কাৰণে বন্ধুসকল ইয়াতে আপুনি জইন নাও ইয়াতে ক্লিক কৰিব। যেতিয়া আপুনি জইন নাওত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত বন্ধুসকল আপোনাৰ ব্ৰাউজাৰটো চেকিং হৈ থাকিব। তো চেকিং হোৱাৰ পিছত আপোনাৰ 5 ছেকেণ্ড আপুনি ৱেইট কৰি ল'ব প্ৰথমে। তো যেতিয়া আপুনি 5 ছেকেণ্ড ৱেইট কৰি ল'ব, ৱেইট কৰাৰ পিছত আপুনি এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব। তো ইয়াতে আপুনি চাব পাৰিছে নিশ্চয়। ইয়াতে আপোনাৰ চাইন আপ কৰিব লাগিব। তো তাৰ কাৰণে বন্ধুসকল ইয়াতে আপুনি চাব পাৰিছে ইয়োৰ ফুল নেম। তো বন্ধুসকল আপোনাৰ যিটো ফুল নেম, সেই ফুল নেমটো আপুনি ইয়াতে এণ্টাৰ কৰিব আৰু আপুনি এই আইডিটো যেতিয়া লগিন কৰিব, লগিন কৰিবৰ কাৰণে আপোনাৰ কষ্টম ইউজাৰ নেম যিটো সেইটো আপুনি ইয়াতে ৰাখিব লাগিব। তো যদি আপুনি ইয়াতে ইউজাৰ নেম যেনেকুৱা ধৰণৰ ৰাখে তেতিয়াহে আপুনি এই ইউজাৰ নেমৰ জৰিয়তে আপুনি এই জা লাইফ ষ্টাইল .com-ত ইয়াতে আপুনি লগিন হ'ব পাৰিব। তো বন্ধুসকল তাৰ কাৰণে ইয়াতে আপুনি ইউজাৰ নেমটো ছিলেক্ট কৰিব আৰু আপোনাৰ যাতে মনত থাকে সেই হিচাপে। আৰু ইয়াতে চাব পাৰিছে প্ৰথমে আপুনি ইয়াতে স্পনচাৰ ইউজাৰ নেম। তো বন্ধুসকল এইটো আপুনি ক'ত পাব এইটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ। যদি আপুনি লিংকৰ পৰা যদি আপুনি ইয়াতে আহে জা লাইফ ষ্টাইল .com-লৈ যদি আহে তেনেহ'লে আপোনাৰ স্পনচাৰ ইউজাৰ নেম এইটো ইয়াতে ছিলেক্ট কৰাই থাকিব। আৰু যদি আপোনাৰ যদি আপুনি গুগলৰ পৰা আহে তেনেহ'লে আপুনি কি কৰিব, ইয়াতে স্পনচাৰ ইউজাৰ নেমটো আপুনি ইয়াতে এণ্টাৰ কৰিব লাগিব। আৰু মই ডিছক্ৰিপশ্যনত দি দিছোঁ বা স্ক্ৰীণতে আপুনি শ্ব' কৰিছিলোঁ, শ্ব' কৰি দিছোঁ। তো ইয়াৰ পৰা আপুনি চাব পাৰে। তাৰপিছত ইয়াতে আপুনি চাব পাৰিছে ইমেইল এড্ৰেছ। তো বন্ধুসকল আপোনাৰ যিটো ইমেইল এড্ৰেছ আছে সেই ইমেইল এড্ৰেছটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব আৰু আপুনি ইমেইল এড্ৰেছটো ইয়াতে কনফাৰ্ম কৰিব। যেতিয়া আপুনি ইমেইল এড্ৰেছটো কনফাৰ্ম কৰিব, কনফাৰ্ম কৰাৰ পিছত আপুনি ইয়াতে ছিলেক্ট কাণ্ট্ৰি, তো ইয়াতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত বন্ধুসকল আপুনি যদি ইণ্ডিয়াত থাকে তেনেহ'লে আপুনি ইণ্ডিয়া কাণ্ট্ৰিটো ছিলেক্ট কৰিব বা যদি আপুনি আদাৰ্ছ কাণ্ট্ৰি থাকে তেনেহ'লে আদাৰ্ছ কাণ্ট্ৰি ছিলেক্ট কৰি দিব। তো ইয়াতে মই ইণ্ডিয়াৰ কাৰণে মই ইণ্ডিয়া ছিলেক্ট কৰি দিছোঁ। তো ইয়াতে ইণ্ডিয়া আছে। তাৰপিছত ইয়াতে আপুনি কি কৰিব, আপোনাৰ যিটো ফোন নাম্বাৰ ইউজ কৰি আছে সেই ফোন নাম্বাৰটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব আৰু আপোনাৰ ডেট অফ বাৰ্থটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব। যেতিয়া আপুনি এইবিলাক সমূহ ডিটেইলছ আপুনি যেতিয়া এণ্টাৰ কৰি দিব, এণ্টাৰ কৰাৰ পিছত আপুনি ইয়াতে পাছৱৰ্ড ক্ৰিয়েট কৰিব। যদি বন্ধুসকল আপুনি প্ৰথমে হয়তো ইউজাৰ নেম ছিলেক্ট কৰিছিলে, ইউজাৰ নেম খালী অকলে আপুনি ইউজাৰ নেম দি লগিন কৰিব নোৱাৰে, তাৰ কাৰণে বন্ধুসকল আপোনাৰ পাছৱৰ্ডৰ জৰিয়তে আপুনি লগিন কৰিব লাগিব। তো বন্ধুসকল পাছৱৰ্ড আৰু ইউজাৰ নেমটো আপোনাৰ কম্পালচৰি আৰু আপুনি সেইটো মনত থাকিব লাগিব। তো যেতিয়া আপুনি পাছৱৰ্ডটো এণ্টাৰ কৰিব আৰু আপুনি তলত পাছৱৰ্ডটো কনফাৰ্ম কৰি ল'ব। কনফাৰ্ম কৰাৰ পিছত আপুনি এই দুটা বক্সত আপুনি টিক মাৰ্ক লগাই দিব। তো এই টিক মাৰ্ক কৰাৰ পিছত আপুনি চাইন আপত ক্লিক কৰিব। তো যেতিয়া আপুনি চাইন আপত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনাৰ এই একাউণ্টটো অলৰেডি ক্ৰিয়েট হৈ যাব আৰু আপুনি জা লাইফ ষ্টাইল .com-ত আপুনি জইনিং হৈ যাব। জইনিং হোৱাৰ পিছত আপুনি কি কৰিব লাগিব, লগিন কৰিব লাগিব। তো যেতিয়া আপুনি প্ৰথমবাৰ লগিন কৰিব, লগিন কৰাৰ কাৰণে আপুনি ইয়াতে ইউজাৰ নেম ছিলেক্ট কৰিব আৰু আপোনাৰ সেই পাছৱৰ্ডটো ছিলেক্ট কৰিব।
তো যেটো মই দেখুৱাই দিছোঁ, আপুনি যিটো ইউজাৰ নেম আপুনি এণ্টাৰ কৰিছিলে আৰু পাছৱৰ্ডটো যিটো এণ্টাৰ কৰিছিলে, সেই পাছৱৰ্ড আৰু ইউজাৰ নেমটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব। এণ্টাৰ কৰাৰ পিছত আপুনি লগিনত ক্লিক কৰি দিব। তো বন্ধুসকল, মই অলৰেডি লগিন, তো বন্ধুসকল মোৰ অলৰেডি একাউণ্ট আছে, মই এতিয়া ইয়াতে লগিন কৰি ল'ম। তো আপোনাক দেখুৱাই দিম, তো মই লগিন কৰি, তো বন্ধুসকল চাব পাৰিছোঁ মই ইয়াতে ইউজাৰ নেম আৰু পাছৱৰ্ড এণ্টাৰ কৰিছোঁ। ইয়াৰ পিছত মই লগিনত ক্লিক কৰি দিম। তো বন্ধুসকল মই লগিনত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত বন্ধুসকল এনেকুৱা ইণ্টাৰফেচ আহিব, ইয়াত আপুনি চাব পাৰিছে নিশ্চয় ইম্পৰ্টেণ্ট নিউজ লেটাৰ। তো এনেকুৱা ধৰণৰ যেতিয়া আপোনাৰ এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব, ইয়াতে আপুনি স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি থাকোঁতে আপুনি ইয়াত তলত এটা অপশ্যন চলাই পাৰিব, আই হেভ ৰেড দ্য মেছেজ। তো ইয়াতে আপুনি ক্লিক কৰিব। যেতিয়া আপুনি ক্লিক কৰিব, ক্লিক কৰাৰ পিছত বন্ধুসকল আপোনাৰ ইয়াতে জালে বিষ্টেল যিটো প্ৰজেক্ট 3 মিলিয়ন প্লাছ, এইটো আপোনাৰ অলৰেডি অ'পেন হৈ আহিব ডেচবৰ্ডটো। তো ইয়াতে আপোনাৰ নামটো চাব পাৰিব আৰু আপুনি ৰেফাৰেল লিংকটো চাব পাৰিব ইয়াতে। তো এনেকুৱা ধৰণৰ যেতিয়া আপোনাৰ আহি যাব, অহাৰ পিছত আপুনি কি কৰিব লাগিব, প্ৰথমে ইয়াতে আপুনি চাব পাৰিছে পাৰ্চনেল ভেৰিফিকেশ্যন। তো বন্ধুসকল ইয়াতে আপুনি পাৰ্চনেল ভেৰিফিকেশ্যন কেনেদৰে কৰিব, তো সেইটোৰ কাৰণে মই নেক্সট ভিডিঅ' এটা দেখুৱাই দিম আপুনি কেনেদৰে এই ভেৰিফিকেশ্যনটো কৰিব। যদি আপুনি ইয়াতে যদি ভেৰিফিকেশ্যন কৰিব বিচাৰিছে, তেনেহ'লে আপুনি ইয়াতে ভেৰিফিকেশ্যন মাই ভেৰিফাই মাই একাউণ্টটো ইয়াতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপুনি ইয়াতে চাব পাৰিছে প্ৰচেড দ্য পাৰ্চনেল ভেৰিফিকেশ্যন, ইয়াতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে অ'কে ক্লিক কৰি কৰিব। যেতিয়া আপুনি এনেকুৱা ধৰণে ক্লিক কৰি দিব, ক্লিক কৰাৰ পিছত বন্ধুসকল এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব, ইয়াতে আপুনি স্ক্ৰল ডাউন কৰিব। ইয়াতে আপোনাৰ ছাৰ্ভিচ প্ৰডাক্ট ইয়াতে আপুনি চাব পাৰিছে জালা ভিষ্টেল, আৰু আপোনাৰ ইউজাৰ নেমটো চাব পাৰিব, আৰু আপুনি ইয়াতে নেমটো চাব পাৰিব, আৰু ইমেইল এড্ৰেছটো আপুনি ইয়াতে চাব পাৰিব। এনেকুৱা ধৰণৰ পিছত তাৰপিছত আপোনাৰ এনেকুৱা ধৰণে ইয়াতে চাব পাৰিছে চুজ দ্য কাণ্ট্ৰিজ। তো ইয়াতে আপুনি ইউৰোছ 10 ইউৰোছ আপুনি ইয়াতে পে' কৰিব লাগিব। তো যেতিয়া আপুনি 10 ইউৰোছ আপুনি ইয়াতে পে' কৰিব, পে' কৰাৰ পিছত আপুনি এই একাউণ্টটো ভেৰিফাই হৈ যাব আৰু অলৰেডি আপুনি মেম্বাৰ হৈ যাব। তো মেম্বাৰ হোৱাৰ কাৰণে আপুনি কমচে কম 10 ইউৰোছ আপুনি পে' কৰিব লাগিব। যেতিয়া আপুনি পে' কৰিব, তেতিয়া আপোনাৰ এই একাউণ্টটোৰ পৰা কোনো ধৰণৰ ক্ষতি নাহে বা আপোনাৰ কোনো ধৰণৰ একাউণ্টটো ব্লক হোৱাৰ সম্ভাৱনা নাথাকে যেতিয়া আপুনি 10 ইউৰোছটো পে' কৰি দিব। পে' কৰাৰ লগে লগে আপুনি জালাই বিষ্টেলৰ যিটো সেইটোৰ পৰা আপুনি মেম্বাৰশ্বিপ হৈ যাব। সেই মেম্বাৰ হোৱাৰ পিছত আপুনি যিসকলক আপুনি জইন কৰাব বিচাৰিছে, তেনেহ'লে সেইসকলক আপুনি জইন কৰাব পাৰিব। এনেকুৱা ধৰণে আপুনি আৰ্নিং কৰিব পাৰিব। আৰু যদি আপুনি এই 10 ইউৰোছটো যদি আপুনি পে' নকৰে, তেনেহ'লে আপুনি 10ৰ পৰা আপুনি 20টাকৈ এড পাব। এড পালে সেই এডবিলাক চাই পেলাই আপুনি সৰু সৰু টকা ইনকাম কৰিব পাৰিব। তো বন্ধুসকল আপুনি যদি বেছি বেছি টকা ইনকাম কৰিব বিচাৰিছে, তেনেহ'লে আপুনি 10 ইউৰোছ এইটো আপুনি পে' কৰিব লাগিব। যেতিয়া আপুনি পে' কৰিব, পে' কৰাৰ পিছতহে আপুনি বহু বহু টকা ইনকাম কৰিব পাৰিব। তো বন্ধুসকল মই 10 ইউৰোছ পে' কৰা নাই, মোৰ অলৰেডি একাউণ্টটো নৰ্মেল হৈ আছে। তো মই এইটো ভেৰিফাই কৰিম বুলি ভাবি আছোঁ। তো ইয়াতে আপুনি যদি ভেৰিফাই কৰে, তেনেহ'লে আপুনি বেছিকৈ টকা ইনকাম কৰিব পাৰিব। তো বন্ধুসকল মই ইয়াতে দেখুৱাই দিম আপুনি, যদিও 10 ইউৰোছ যদি আপুনি পে' নকৰে, তাৰপিছতো আপুনি এড চাব পাৰিব। তো বন্ধুসকল এড কেনেকৈ চায় সেইটো মই দেখুৱাই দিম, তাৰ কাৰণে মই ইয়াতে বেক কৰি লৈছোঁ। তো বন্ধুসকল আপুনি ইয়াতে 10 ইউৰোছটো যদি পে' কৰে, পে' কৰাৰ লগে লগে আপুনি মেম্বাৰ হৈ যাব। মই এতিয়ালৈকে মেম্বাৰ হোৱা নাই, তো তাৰ কাৰণে মই সৰু সৰু আৰ্নিং কৰি আছোঁ। যদি আপুনি 10 ইউৰোছটো পে' কৰে, পে' কৰাৰ লগে লগে আপুনি মেম্বাৰ হৈ যাব। মেম্বাৰ হোৱাৰ পিছত আপুনি শ্বেয়াৰ কৰি আৰ্নিং কৰিব পাৰিব, এড ভিউ কৰি আৰ্নিং কৰিব পাৰিব, আৰু লগতে আপুনি জইন কৰাই আপুনি আৰ্নিং কৰিব পাৰিব। তো বন্ধুসকল মই ইয়াতে দেখুৱাই দিম আপুনি যিটো ইউৰোছ যিটো আপুনি পে' নকৰাকৈ আপোনাৰ একাউণ্ট ভেৰিফাই নকৰাকৈ আপুনি কেনেদৰে এড চাব। তো বন্ধুসকল তাৰ কাৰণে মই বেক কৰি লৈছোঁ ইয়াতে। তো বেক কৰাৰ পিছত মই ইয়াতে স্ক্ৰল ডাউন কৰিছোঁ। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে তলৰ ফালে আহিছোঁ। ইয়াতে আপুনি চাব পাৰিছে ৰেজিষ্টাৰ অন হিয়াৰ। তো ইয়াতে ক্লিক হিয়াৰত মই ক্লিক কৰি দিছোঁ। ক্লিক হোৱাৰ যদি আপুনি ক্লিক কৰিব, ক্লিক কৰাৰ পিছত বন্ধুসকল এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব, ইয়াতে আপুনি চাব পাৰিছে। তো ইয়াতে আপুনি চাব পাৰিছে এনেকুৱা ধৰণৰ। তো যেতিয়া আপুনি ইয়াতে লগিন কৰিব, লগিন কৰাৰ পিছত আপুনি এই ইউজাৰ নেম আৰু পাছৱৰ্ডটো ক'ত পাব? তো বন্ধুসকল আপুনি যিটো ইউজাৰ নেম আৰু পাছৱৰ্ড যিটো আপুনি জালা ভিষ্টেল একাউণ্ট যেতিয়া ক্ৰিয়েট কৰাৰ সময়ত যিটো ৰাখিছিলে, সেই পাছৱৰ্ড আৰু ইউজাৰ নেমটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব। এণ্টাৰ কৰা দিয়াৰ পিছত আপুনি ইয়াতে ছাবমিট কৰি দিব। তো যেতিয়া আপুনি ছাবমিট কৰিব, ছাবমিট কৰাৰ পিছত আপোনাৰ সন্মুখত বেলেগ এটা অপশ্যন আহিব। তো ইয়াতে আপুনি কি কৰিব, দুবাৰ আপুনি ইয়াতে লগিন কৰিব লাগিব। তো ইয়াতে মই লগিন কৰি আছোঁ, মই দেখুৱাই দি আছোঁ। তো বন্ধুসকল চাব পাৰিছে মই ইয়াতে ইউজাৰ নেম আৰু পাছৱৰ্ডটো এণ্টাৰ কৰিছোঁ। ইয়াতে মই ছাবমিটত ক্লিক কৰি দিম। তো বন্ধুসকল যেতিয়া আপুনি ছাবমিটত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত বন্ধুসকল এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব, ইয়াতে আপুনি চাব পাৰিছে নিশ্চয়। তো ইয়াতে আপুনি চাব পাৰিছে। তো বন্ধুসকল যেতিয়া আপুনি লগিন কৰিব, লগিন কৰাৰ পিছত বন্ধুসকল চাব পাৰিছে ইয়াতে মোৰ এডবিলাক শ্ব' কৰিছে। ইয়াতে আপুনি নিশ্চয় চাব পাৰিছে এডবিলাক ইয়াতে শ্ব' কৰিছে। তো ইয়াতে আপুনি নিশ্চয় চাব পাৰিছে এড শ্ব' কৰিছে। এই এড চাব আপুনি
আপনা আপনি আপনার চান্স হয়ে যাব ইয়াতে আপনি চাব যেতে আপনার 30 সেকেন্ড পার হব এটা এড 30 সেকেন্ডকে আপনি চাব লাগবে আর আপনার এড বিলাক শো করব যদি আপনি 10 ইউরো যদি আপনি পে ন করে তেনহলে আপনি 10টার পর আপনি 15টার লৈকে আপনি এড চাব পারিব এই চাব পারিছে আপনি নিশ্চয় ইয়াতে এড বিলাক চান্স হয়ে যায়ছে 30 সেকেন্ড করে তো এনেকুৱা ধৰণে আপনি টকা পুরো আর্নিং করে পারিব আর আপনি এড ভিউ করে টকা ইনকাম করে পারিব তখন দেখল যদি আপনি 10 ইউরো যদি পে করে তাহলে আপনি তিনটা সার্ভিসের পর আপনি টকা ইনকাম করে পারিব আর যদি আপনি পে ন করে 10 ইউরো যদি আপনি পে ন করে তাহলে আপনি দিনত 10টাকে আপনি এড চাব পারিব এড চাইলে আপনি টকা ইনকাম করে পারিব আর আপনি সৰু সৰুকে টকা ইনকাম করে পারিব তো আপনি এড চাব আছে 10টা এড পালে তো ইয়াতে যদি আপনি 10 ইউরো যদি পে করে তাহলে আপনি ইয়াতে 60টা এড পাবেন তো যেতিয়া আপনি 60টা এড পাব 60টা এড পাওয়ার পিছত আপনি দিনত আপনি যদি এড চাই 60টাকে তাহলে আপনি 260টাকা আপনি ইয়ারপরা পাই যাব এই এড ভিউ করে আপনি 260টাকা পাই যাব 10 মিনিটের ভিতরে যদি আপনি 10 ইউরোস পে করে আর যদি আপনি 10 ইউরোস যদি পে ন করে তাহলে আপনি 2টাকে এড চাও পারিব 2টাকে এড চাইলে আপনি কমসে কম 50টাকারপরা 100টাকালৈকে আপনি ইয়ারপরা পাই যাব তখন দোকাল যেতে আপনি এনেকা ধরনের আর্নিং করে পারবেন আর আপনি 10 ইউরো যদি পে করব পে করার লগে লগে আপনি মেম্বার হয়ে যাব মেম্বার হওয়ার পিছত আপনি বেলেগ মানুষক বা আপনি ফ্রেন্ডক আপনি জয়েন করাব পারবেন এই অ্যাকাউন্টত যেতে আপনি জয়েন করাব জয়েন করে করে আপনি বহুত টাকা ইনকাম করব আর আপনি যাক অ্যাকাউন্টত যাক আপনি জয়েন করব সেই জয়েন করা সকলক যদি আপনার 10 ইউরো পে করে যদি ভেরিফাই করে তাহলে আপনি বহুত টাকা ইনকাম করে পারবেন তো বন্ধু অকাল আশা করছি ভিডিওটি ভাল লাগিছে যদিও ভিডিওটি ভাল লাগে তেনহলে ভিডিওটি একটা লাইক করে দিব আর লগতে ভিডিওটি শেয়ার করে দিব তো বন্ধু অকাল আর যদি আপনার কোনো স্টেপ কমপ্লিট করিব পারা নাই তেনহলে আমার এই কমেন্ট বক্সত কমেন্ট করে আমাক নিশ্চয় জানাব তো বন্ধু অকাল ভিডিওটি শেষ হওয়ালৈকে চাই থাকার ধন্যবাদ।